গুড মৰ্ণিং এভৰিওৱান, সকলোকে ভাৰতীয় ব্লগৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। এতিয়া একদম বজাৰ যাবলৈ ওলাইছোঁ, মানে সদায় সদায় বজাৰ যোৱা আৰু কি কাম। ৰাতিপুৱাই ৰাতিপুৱাই চাবি লৈ ল'লোঁ, এতিয়া বজাৰ গৈ আহোঁ। সদায় যাবই লাগে, মানে বজাৰলৈ কিবা নহয় কিবা কামত যাবই লাগিব। বেচেৰা স্কুটিখনে চাগে ভাবে কেলে ইমানকে যায়, মোক আৰু ইমান কষ্ট দিছে বুলি। ফাইনেলি মই স্কুটিত আহি পাই গ'লোহি। এইখন টমটমখন, টমটমখন আজি ড্ৰাইভাৰজনে নিয়াই নাই, মানে অকণমান দেৰিকৈ নিয়ে। এতিয়া মই বজাৰলৈ গৈ আহোঁ, টাইমো বেছি হোৱা নাই। টাইম এতিয়া 7:30 বাজিছে, গা পা ধুই মেলি আজৰি, বাকী সব কাম বন হৈ গ'ল। এতিয়া মাত্ৰ বজাৰ যাম, বজাৰৰ পৰা আনিমগৈ গাহৰি মাংস। গাহৰি মাংস আনিম আৰু বনাম, মানে ৰেচিপিটো শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। কেনেকুৱা লাগে ক'ব দেই, একদম ট্ৰেডিশ্যনেল ষ্টাইলত বনাম। গম পায় আমাৰ মিচিং মানুহবিলাকে কেনেকৈ খাই হয় নাই, তথাপিও দেখাব চেষ্টা কৰিম। যদি ভাল লাগে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। এতিয়া বলক বজাৰ গৈ আহোঁ। বজাৰৰ পৰা আহি একদম মানে চব্জিখন বনোৱাহে দেখাম আৰু, বেলেগ দেখাই নাথাকোঁ আৰু। কিলো গাহৰি মাংস লৈ আহিলোঁ, ইয়াৰ চাওক মজা আছে। এতিয়া বনাম আৰু, বনাবৰ কাৰণে ৰেডি হ'ম। ফাৰ্ষ্ট কাপোৰ চেঞ্জ কৰি লওঁ। বনাবলৈ লোৱা চব্জিখনৰ বাবে লাগিব গাহৰি মাংস। গাহৰি মাংস 1 কেজি লৈছোঁ, আৰু এইপিনে ঔটেঙা, ঔটেঙা কাটি পেলাই ধুনীয়াকৈ থেতালি লৈছোঁ, আৰু এইপিনে পিঁয়াজ, জলকীয়া আৰু নহৰু, নহৰু, ৰঙা জলকীয়া আৰু মছলা, এইখিনি ধনিয়া গুটি আছে, তাৰপিছত আৰু পাঁচফোৰণ, জিৰা চব আছে। এইবিলাক মিক্সাৰত গুড়ি কৰি ল'ম, মানে মিক্সাৰত গুড়ি কৰি পেলাই পেষ্ট বনাই ল'ম, তাৰপৰা চব্জিত দিম। এনেকৈ দিলে খাবলৈ টেষ্টি হয় গাহৰি মাংস। ৰঙা জলকীয়াটো মানে একদম জ্বালা হ'বলৈ দিছোঁ, এইটো বহুত জ্বালা জলকীয়া হয়, সেইটো কাৰণে জ্বালা হ'লেহে ভাল লাগে, হয় নাই বা গাহৰি মাংস। এতিয়া মিক্সাৰত গুড়ি কৰি লওঁ। কেৰাহীখন পাতি দিলোঁ, কেৰাহীত তেল দি থৈছোঁ। তেল বেছি দিব নালাগে এইখন চব্জিৰ কাৰণে, গাহৰি মাংসৰ পৰা অলৰেডি মানে তেল ওলাবই। তেলখিনি গৰম হৈ গ'ল, এতিয়া ইয়াতে পিঁয়াজ দি দিছোঁ। এতিয়া ইয়াতে নহৰুখিনি দি দিছোঁ, পিঁয়াজখিনি আধা কিবা হওঁতে। এতিয়া ইয়াতে ইয়াতে দিলোঁ জলকীয়া। এতিয়া ইয়াতে দিম হালধি, হালধি 1 চামচ দি দিছোঁ, আৰু ইয়াতে নিমখ জোখৰ মতে দি দিম। ধুনীয়াকৈ মাংসখিনি ভাজি আছোঁ, একদম মানে এনেকুৱা মজা লাগিছে, দেখিছে নাই, মজাকৈ ভাজি আছোঁ। এতিয়া ইয়াতে দিলোঁ ঔটেঙাখিনি, ঔটেঙাখিনি দি একদম ধুনীয়াকৈ লৰাই দিম। ঔটেঙাখিনি একদম ধুনীয়াকৈ খাদালি থৈছিলোঁ, ডাঙৰ ডাঙৰকৈ কাটি। গাহৰি মাংস ঔটেঙাৰ লগত বনালে বহুত টেষ্টি লাগে খাবলৈ। এতিয়া চব্জিখন চাওঁচোন কেনেকুৱা হৈ আছে, একদম ধুনীয়া হৈ আছে, দেখিছে নাই, ইমান ধুনীয়াকৈ একদম মানে। এতিয়া ইয়াতে মছলাখিনি দি দিম, মজা লাগিছে দেই, কালাৰ একদম মজা হৈছেখিনি এনেকৈ কৰিলোঁ, একেবাৰে গুড়ি কৰি লোৱা নাই, আধা গুড়ি কৰি লৈছোঁ মানে। এতিয়া ইয়াতে পানী অকণমান দি এইখিনি ইয়াতে ঢালি দিম, বহুত টেষ্টি হয় খাবলৈ। এনেকৈ দি দিলে অকণমান মানে থাকিব লাগে, এতিয়া বেছি ভাল লাগে আৰু খাই। অকণমান মছলাবিলাক এটা এটাকৈ অকণমান কামুৰি পাবলৈ থাকিব লাগে মানে, তেতিয়া বেছি ভাল লাগে, সেইটো কাৰণে ইয়াতে এতিয়া দি দিলোঁ। এতিয়া আকৌ ঢাকন লগাই থৈ দিম, মাংসখিনি ভাল ধৰণে সিজি লওক। অকণমান পানী দি দিম, অকণমান জোল টাইপৰ কৰিম মানে, গ্ৰেভি টাইপৰ, ইমানটো পানীয়ে হৈ যাব, জোল বেছি নিদিওঁ, অকণমানকৈ মানে গ্ৰেভি টাইপ হ'ব লাগিব, সেইটো হিচাপত দিছোঁ আৰু। এইখন অলৰেডি হৈ গ'ল, একদম মানে তেলবিলাক গলি গৈছে আৰু কোমলকৈ সিজিছে, এতিয়া নমাই দিওঁ আৰু।
এতিয়া গাহৰি মাংখ দুই লাঙনি পুৰিবলৈ চিলাই থৈছোঁ, নিমখ সানি থৈছোঁ, হালধি চালধি সনা নাই বাকল নিমখ সানিছোঁ, এতিয়া এনেকৈ ওপৰতে দি থৈ দিম। জুইটো অকণমান কমাই দিব লাগিব নহ'লে একদম জ্বলি যাবগৈ। খৰিবিলাক উলিয়াই দিছোঁ, এঙাত দিলোঁ, খাই ভাল লাগে খৰিবিলাক উলিয়াই এঙাতে দি দিওঁ, খৰিবিলাক উলিয়াই দিলোঁ, এতিয়া এঙাত দি দিম, ধুনীয়াকৈ হৈ যাব, বেছিকৈ তলত লগাই দিব নালাগে, তলত লগাই দিলে মানে গোচাই চাই চাইডলৈকে লাগি ধৰিব, ধুনীয়াকৈ এঙাত দি দিছোঁ। খৰি নাই কিন্তু মানে গাহৰি তেলতে জুই পূৰা জ্বলি গৈছে, আঁতৰাব লাগিব, ওপৰলৈ নিব লাগিব নহ'লে পূৰা জ্বলি যাবগৈ, নিসিজাকৈ জ্বলি মেলি শেষ হৈ যাব। ওপৰলৈ নিব লাগিব, কেনেকৈ জ্বলিব চাওকচোন, খৰি জৰি নাই ভিতৰত, মাত্ৰ মানে গাহৰি মাংস তেলতে এনেকৈ জ্বলি গৈছে। গাহৰি মাংসখিনি ধুনীয়াকৈ পূৰা হৈ গ'ল, এতিয়া ইয়াতে থৈছোঁ। এতিয়া মাংসখিনি বাঢ়ি লওঁ, একদম বঢ়িয়াকৈ মাংসখিনি হৈ গৈছে, বেছিভাগ চৰ্বিয়ে আছিলে মানে চৰ্বি তাৰপৰা পূৰা গলিয়ে গ'ল। এতিয়া মাংসখিনি বাঢ়ি লওঁ ইয়াতে। এতিয়া মাংসখিনি এটা বাতিত বাঢ়ি ল'লোঁ, চাওক কিমান ধুনীয়া লাগিছে একদম। এতিয়া ভাত খাই লওঁ এইখিনি মাংস চব্জি, এয়া পুৰা গাহৰি মাংস, নিমখ জলকীয়া লৈছোঁ, আৰু একো নাই দেই, অকল চব্জি আৰু মাংসই খাম। ঔটেঙা জোলটো বহুত টেষ্টি হৈছে, একদম মানে টেঙা টেঙা, অকণমান বেছিকৈ টেঙাও হোৱা নাই, অকণমানকৈ টেঙা টেঙা হৈছে যে খাবলৈ বহুত টেষ্টি হৈছে। মাংস পুৰা গাহৰি মাংস, ইমান টেষ্টি হৈছে নহয়, ভাত খাই হৈ গ'ল আৰু, নাখাওঁ আৰু, ইমানখিনিয়ে থাকিলেগে, বেছি খাব নোৱাৰে হয় নাই গাহৰি মাংস, খাব মন যায় কিন্তু বেছিকৈ খাব নোৱাৰোঁ, অকণমান খালে হৈ যায় এতিয়া, কিন্তু যিমানকণ খালোঁ বহুতেই টেষ্টি লাগিলে, পোৰা মাংসটো যে বেছি টেষ্টি একদম, পোৰা মাংস অকণমান আছে খাই দিওঁ, বাকী এইবিলাক থাকিলে এইবিলাক মাংস, মই বেছি চৰ্বি মাংস খাব নোৱাৰোঁ মানে। খাই মেলি হৈ গ'ল, খাই বহুত টেষ্টি লাগিলে, আপোনালোকে যদি এনেকৈ খাই পোৱা নাই এবাৰ খাই চাবচোন, একদম মানে ঔটেঙাৰ লগত বনোৱাৰ কাৰণে মানে গাহৰি বহুত তেলি গাহৰি হয়, কিন্তু গাহৰি হ'লেও ইয়াৰ চৰ্বিটো বহুত কাটি দিলে, সেইটো কাৰণে ইমানটো খাব পাৰিলোৱে, নহ'লে আৰু খাব নোৱাৰিলোহেঁতেন। ঔটেঙাটো কিন্তু বহুত মজা হৈছে দেই, জোলকণ মানে বহুত টেষ্টি হৈছে, জোলকণ খাই দিওঁ, টেঙা টেঙা ইমান ধুনীয়া জোল, টেঙা টেঙাকৈ ভাল লাগিছে। আজি ভিডিঅ'টো ইমানতে থওঁ, যদি ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। বাই।